guys, welcome back to my YouTube channel. Aru আজি যেহেতু 15 আগস্ট তো আমি আজি বজালি হায়ার সেকেন্ডারি স্কুলৰ ফিল্ডত যাম তো তাতে মানে বিভিন্ন ধৰণৰ প্ৰগ্ৰাম আছে এনসি পেৰেড আৰু লগতে ডান্স আৰু কিবা কিবা হ'ব তো আপোনালোকক দে লৈ যাই আছো তাতে তালৈকে চাই থাকক এতিয়া মই ৰেডি হওঁ আৰু যাও 15 আগস্ট চাব তো যদি ভিডিওটো হেখলৈকে চাব আৰু যদি ভিডিওটো ভাল লাগে তেতিয়া লাইক কমেন্ট শেয়ার কৰি দিব আৰু লগতে সাবস্ক্রাইব কৰি দিব এয়া চাওক ৰাতিপুৱাৰ ভাগত পাঠশালাৰ পৰিৱেশ মানুহ নাইয়ে কালি ৰাতি বাৰু মানুহ আছিল এতিয়া মানে বেছি মানুহ নাই দোকান পোহাৰ সকলোবোৰ বন্ধ চাব পাৰে এয়া চাওক গাইজ যিহেতু আজাদী কা অমৃত মহোৎসৱ চলি আছে আৰু ঘৰে ঘৰে পতাকা উৰাব দিছে তো এয়া সকলোফালে দোকান পোহাৰ চবতে মানে পতাকা উৰুৱাই থৈ দিছে এয়া 13 আগষ্টৰ পৰাই উৰুৱাইছে 13 আগষ্টৰ পৰাই উৰুৱাইছিল পতাকা চাৰিওফালে ঘৰত ফোনত কথা পাতিব নোৱাৰে সেইকাৰণে বাহিৰত আহি কেনে বাইকত বহি বহি ফোনত কথা পাতি আছে গাইজ এতিয়া আমি বিশাননালা দলং আহি পালোঁ আপোনালোকক দেখুৱাই আছোঁ তাতে কেনেকুৱা ধৰণৰ ডেকৰেশ্যন কৰিছে কেনেকুৱাই কৰিছে একদম মানে বিৰাট ভাল লাগিছে আৰু ৰাতিটো আৰু বেছি ভাল লাগে পূজাৰ নিচিনা একদম দেখুৱাই আছোঁ ব'লক গাইজ বিশাননালা ব্ৰিজ একদম মানে কি ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে বেলুনবিলাক অলপ মানে কালিতে ফুলাইছে না তো বেলুনবিলাক মানে সেই হৈ গৈছে আৰু সৰু সৰু হৈ গৈছে শহীদ ভৱন গাইজ এয়া হ'ল আমাৰ বিশাননালা ব্ৰিজৰ ওপৰৰ দৃশ্য এয়া আমাৰ ছাৰ কলেজৰ মানে স্কুলৰ আৰু এয়া চাওক গাইজ পুলিচ যিহেতু আজি শাওনৰ মাহৰ শেষৰটো সোমবাৰ তো শিৱ মন্দিৰতো মানে মানুহ আহি আছে অলপ চলপকে গাইজ ভট্টদেৱ ইউনিভাৰ্চিটি চাওক গাইজ বজালি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ফিল্ডত পুলিচে পুলিচ মানে এইখন গেটেৰে ছাৰে আমাক যাব নিদিলে চ' এইখনেৰে আহিলোঁ ইয়াতে চাওক গাইজ লাইন লাইন পাতি যাব লাগিব মই চবতছে লাষ্টত আমাৰ কামাণ্ডাৰ গ্ৰুপৰ আমাৰ স্কুলৰ ছাৰ বাইদেউসকল আৰু ইয়াৰ ষ্টুডেণ্ট সেইটো জিতু দা এয়া পেৰেডৰ কাৰণে ৰেডি হৈছে চব আপোনালোকক এতিয়া পেৰেড দেখুৱাই আছো চাই থাকক পেৰেডৰ প্ৰাইজ এনাউন্স কৰিছে আৰু ফাৰ্ষ্ট ভট্টদেৱ ইউনিভাৰ্চিটি আৰু ছেকেণ্ড আমাৰ বজালি হায়াৰ ছেকেণ্ডাৰী চাওক আমাৰ গ্ৰুপ মাথা ঘূৰোৱা নাই ধুনীয়াকৈ পেৰেড কৰিছে তাৰ বাবে ধন্যবাদ
নিম্পিছ ব্লগ চেনেল আছে এইটো সকলোৱে সাবস্ক্রাইব কৰিব লাইক কৰিব কমেন্ট কৰিব আৰু এই বেল আইকনটো দিয়ে এইটো দবাই দিব তোৰ ইউনিভাৰ্সিটিৰ ফাস্ট পাইছে কেনে কি ফিল পজিটিভ যেহেতু আমাৰ গ্ৰুপে সেকেন্ড প্ৰাইজ পাইছে আপোনাৰ কেনে লাগছে আমার স্কুলে অত বছরে মানে এনসিসির প্রোগ্রামত পোয়া লাগে গতি এবার পোয়া কারণে খুব আনন্দিত হয়েছে আর এনসিসির কেটে খেলে মানে স্টুডেন্ট সকলকে মানে ভবিষ্যতে আগুয়ে যাও আরে আকিব গুড ভেরি ডে ইয়োতে বাস কেনে কা ফিলিং কেনে কা ফিলিং বহুত ভাল লাগিছে ইমান কষ্টৰ মূৰত যে আমি সেকেন্ড প্রাইজ পাইছো নু দু আমার উদার কেনে লাগছে তোমার কেনে লাগছে কমান্ডার আনন্দ করবা ইচ্ছা আছে আনন্দ কর দে যা গাইস 15 আগস্ট বহুত ফুরিলো বহুত ফুরিলো এটা ঘরলে যাও তো যদি ভিডিওটো ভাল লাগিলে তেতিয়া লাইক কমেন্ট শেয়ার করে দিব আর লগতে সাবস্ক্রাইব করে দিব।